এয়া দেওবাৰৰ নিশা দৃশ্য দিশপুৰত অগব নেতৃত্বৰ ৰণনীতি তৈয়াৰৰ এক বিশেষ বৈঠক অগব সভাপতি অতুল বৰাৰ বাসগৃহত অনুষ্ঠিত হৈছিল বৈঠকৰ বৈঠক সামৰি ওলাই আহিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰাক্তন সাংসদ বীৰেণ বৈশ্য আজি বিধানী দলৰ বৈঠক আহ্বান কৰিছিলে আৰু দলীয় বিভিন্ন বিষয়বিভাগসকলো আছে ভৱিষ্যত ল'বলগা কাৰ্যসূচী সংক্ৰান্তত আলোচনা হৈছে এইবাৰ আমাৰ সাংবাদিক বিতুপন বৰাৰ সন্মুখত অগপ সভাপতি অতুল বৰা বৈঠকত কি আলোচনা হ'ল বৰ্তমান পৰ্যালোচনা কৰিছোঁ বিধেয়কখনৰ আমি আহি থকা দিনবিলাকত কেনেধৰণে আগবাঢ়িম অগপৰ কংগ্ৰেছৰ মিত্ৰতা নে বিজেপিৰ মিত্ৰতাৰ পুনৰ বিবেচনা বাকী পলিটিকেল ইকুৱেশ্যন কি হ'ব নহ'ব সেইটো সেইটো আজিৰ দিনৰ মূল বিষয় নহয় আমাৰ দৃষ্টিত সেইটো মূল বিচাৰ্য বিষয় নহয় মূল বিচাৰ্য বিষয় হৈছে অসমবাসীয়ে ঐক্যবদ্ধভাৱে কেন্দ্ৰৰ এনে গভীৰ ষড়যন্ত্ৰ জাতি নিক্ষেপ কৰাৰ যি ষড়যন্ত্ৰ ইয়াৰ বিৰুদ্ধে সংগ্ৰাম কৰিব লাগে আৰু তাত আমি সম্পূৰ্ণৰূপে সহযোগিতা আগবঢ়াম আমি ৰাইজৰ মাজত থাকি আমি আমাৰ কৰণীয়খিনি আমি কৰি যাম ৰাজ্যসভাৰ নিৰ্বাচনত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী প্ৰেৰণ কৰিব নেকি মই কোনো পলিটিকেল ইকুৱেশ্যনত আজিৰ দিনটোত সভাপতি হিচাপে বা আমাৰ দলৰ কোনো সতীৰ্থই তেনে চিন্তাৰে আগবঢ়া নাই অতুল বৰাই স্পষ্ট কৰিলে অন্ততঃ এই মুহূৰ্তত ৰাজনৈতিক সমীকৰণ নহয় বিধেয়ক বিৰোধী আন্দোলনহে মূল কথা গুৱাহাটীৰ পৰা বিতুপন বৰাৰ সহযোগত নিউজ ডেস্ক প্ৰাগ নিউজ